रेखा और कोणर यार आगर भिडिओ माने रेखा और कोणर भाग एक भिडिओ आम सम्पूरक और पूरक कोणर विषय शिकिलो और आगर आमार कोणर विषय जिखिनि धारणा आसिले हेखिनि आको अलग भाल धरणे रिभाइज करिलो। एतिया आमि एतु भिडिओ सन्निहित कोणर पर आरम्भ करूँ। एतिया सन्निहित कोण होबले होले हे सन्निहित कोण तोर एटा साधारण शीर्ष बिंदु थाकिब लागিব दुटा कोणर सन्निहित कोण एजोर कोणखे सन्निहित कोण कोआ हय एटा कोणक केटा सन्निहित कोण कोआ नहय गिलु एजोर कोण जदि कोनो एजोर कोणर শীর্ষবিন্দু একেটা হয় তেনেহলে আমি সেই দুটা কোণক কি বুলি কম সন্নিহিত। কিন্তু তার লগত আৰু দুটামান শর্ত আছে। শীর্ষবিন্দু সাধারণ শীর্ষবিন্দু থাকিব লাগিব কি সাধারণ সন্নিহিত কোণ হ'বলৈ হ'লে প্ৰথম কথা কি সাধাৰণ শীৰ্ষবিন্দু থাকিব লাগিব। তাৰ উপৰি এটা সাধাৰণ বাহু থাকিব লাগিব। দুযোৰ কোণৰে এটা সাধাৰণ বাহু থাকিব লাগিব। তাৰ উপৰিও সাধারণ বাহুটো বাকী দুটা বাহুর মাজত থাকিব লাগিব। মাজত হব লাগিব লিখি দিছিলেই থাকিব এতিয়া চোৱা এটা এযোৰ সন্নিহিত এযোৰ কোণ সন্নিহিত হ'বলৈ হ'লে ইহঁতৰ এটা সাধাৰণ বিন্দু থাকিব লাগিব শীৰ্ষবিন্দু থাকিব লাগিব দুটা কোণৰে। তাৰ উপৰিও দুয়োটা কোণৰে এডাল সাধাৰণ বাহু থাকিব লাগিব আৰু সেই সাধাৰণ বাহুটো বাকী দুটা বাহুৰ মানে বাকী দুটা বাহুৰ মাজত থাকিব লাগিব। এইটো কেনেকৈ হয় আমি চাই লওঁ। এয়া এই কোণটো যদি এই কোণ দুযোৰ যদি চা কোণ চি আৰু কোণ ডি তেনেহ'লে কি হৈছে কোণ চি আৰু কোণ ডিৰ সাধাৰণ বাহু আছে জানো নাই। কোণ ডিৰ বাহুকেইটা কি কি ই ডি আৰু ই এফ আৰু কোণ চিৰ বাহুকেইটা কি কি জি এইচ আৰু আই জে। ইহঁতৰ কাৰণ সাধাৰণ শীৰ্ষবিন্দু আৰু সাধাৰণ বাহু নাই। সাধারণ শীর্ষবিন্দু নাই সাধারণ বাহু নাই ইয়াৰ সাধাৰণ বাহু আছে জানো নাই। শীৰ্ষবিন্দু সাধাৰণ এটাও নাই কাৰণ ইয়াৰ ডিৰ শীৰ্ষবিন্দু হ'লগৈ ই আৰু চিৰ শীৰ্ষবিন্দু হ'লগৈ এইচ। কাৰণ সাধাৰণ বাহু আৰু সাধাৰণ শীৰ্ষবিন্দু নাই এই দুটা কোণক আমি কেতিয়াও সন্নিহিত কোণ বুলি নকওঁ।
এতিয়া আমি তৃতীয় চিত্ৰটোত যদি চাওঁ, আমি কোন জে এল এম আৰু কোন জে এল কেৰ কথা কৈছোঁ। এই দুটাত যদি চাওঁ সাধাৰণ শীৰ্ষবিন্দু আছে, হয়নে নহয়? এল হ'লগৈ কি সাধাৰণ শীৰ্ষবিন্দু, আৰু আমাৰ এই এল জে যিটো আছে, এল জে বাহুটো, কাৰণ এটা ৰশ্মি হয়, ৰশ্মিৰ চিন দি দেখা, এল জে ৰশ্মিটো কি সাধাৰণ বাহু, কিন্তু আমি তৃতীয় চৰ্তটো যদি চাওঁ সাধাৰণ বাহুটো বাকী দুটা বাহুৰ মাজত হ'ব লাগিব। এই এল জে সাধাৰণ বাহুটো এল কে আৰু এল এমৰ মাজত আছে জানো? নাই, বাহিৰত আছে, হয়নে নহয়? সেইকাৰণে কোন ই আৰু এফ, মানে কোন জে এল এম আৰু কোন জে এল কে, এই দুটা কোণক আমি কি সন্নিহিত কোণ বুলি নকওঁ। কিয় নকওঁ? কাৰণ সাধাৰণ বাহুটো বাকী দুটা বাহুৰ মাজত নাই। তাৰ উপৰিও আমি আজি এতিয়া খুব সম্ভৱ মই ভাবোঁ যে সন্নিহিত কোণৰ বিষয়ে তোমালোকে ভাল ধৰণে ধাৰণাটো পাই গৈছে। তাৰ উপৰিও আজি মই আৰু এটা আমি ইয়াত ডিছকাছ কৰিম, সেইটো হ'লগৈ ৰৈখিক জুৰীয়া কোণ। সেই ৰৈখিক জুৰীয়া কোণৰ চিত্ৰ কেইটামান অংকন কৰি লৈছোঁ, তাৰপিছত ভিডিঅ'টো আকৌ কৰিম। এতিয়া ৰৈখিক জুৰীয়া কোণ এনেধৰণৰ কোণ, এনেধৰণৰ সন্নিহিত কোণৰ জোৰ যাৰ যোগফল 180 ডিগ্ৰী। মানে ৰৈখিক জুৰীয়া কোণ হ'বলৈ হ'লে সন্নিহিত কোণটো হ'বই লাগিব, তাৰ উপৰিও কি হ'ব লাগিব, ইহঁতিৰ সম্পূৰক কোণো হ'ব লাগিব। আৰু তাৰ আৰু এটা কথা আছে যে আৰু এক ধৰণে চাব পাৰোঁ আমি, ৰৈখিক জুৰীয়া কোণ হ'বলৈ হ'লে আমাৰ সাধাৰণ বাহুটো বাদ দি বাকী দুটা বাহু, মানে সাধাৰণ বাহুটো কোনটো কে এল, কে এলক বাদ দি কে এম আৰু কে জে বাহু দুটাই কি কৰিব লাগিব, এটা ৰেখা নিৰ্মাণ কৰিব লাগিব। ৰেখা এটা হৈছেনে নাই দুটা ৰশ্মি মিলি? ইয়াতো যদি আমি চাওঁ, ইয়াত চোৱা দুটা সন্নিহিত কোণ হয়, হয়নে নহয়? লগতে 20 যোগ 160, মানে 180 ডিগ্ৰী সম্পূৰক কোণো হয়। সন্নিহিত কোণ আৰু গোটেইকেইটা এটা গোটেইকেইটা মানদণ্ড মানিছে, যেনেকৈ এটা শীৰ্ষবিন্দু, এটা সাধাৰণ শীৰ্ষবিন্দু আছে, এটা সাধাৰণ বাহু আছে, সাধাৰণ বাহুটো দুটা বাকী দুটা বাহুৰ মাজত আছে, হয়নে নহয়? আৰু আমি এনেধৰণে কৰিব ক'ব পাৰোঁ যে সাধাৰণ বাহুটোক বাদ দি, মানে অ' পিক বাদ দি বাকী দুটা বাহু, মানে অ' এন আৰু অ' কিউৱে এডাল ৰেখাৰ নিৰ্মাণ কৰিছে, হয়নে নহয়? আজি ইমানটোতে আমাৰ ভিডিঅ' সামৰিছোঁ। ইয়াৰ পিছত আমি বিপ্ৰতীক কোণৰ বিষয়ে পঢ়িম ইয়াৰ পিছৰ ভাগত। ধন্যবাদ।